নমস্কাৰ, মই বিংকু। মোৰ চেনেল সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ মেগি কাটলেট একেবাৰে সহজভাৱে। ইয়াত লৈছোঁ মই মেগি এক পেকেট। এয়া মই 5 টকা দামী মেগি এক পেকেট লৈছোঁ। লৈ ইয়াত লৈছোঁ অলপ পানী। এয়া মই পানীখিনি বইল কৰি ল'লোঁ। লৈ ইয়াত দিম এয়া মেগি। মেগিখিনি মই এনেকৈ ভাঙি দিছোঁ। দি মই এইখিনি ভালদৰে বইল কৰি ল'ম মেগিখিনি। এয়া মোৰ মেগিখিনি ভালদৰে বইল হৈ গ'ল। এয়া মই মেগিখিনি পানীখিনি এনেকৈ উলিয়াই ল'লোঁ। ইয়াত লৈছোঁ এটা বাউল। এতিয়া ইয়াতে মই দিম এয়া গ্ৰীণ মটৰ। ইয়াত দিম এয়া চুইট কৰ্ণ। ইয়াত দিম এয়া ৰুকি লোৱা গাজৰ। ইয়াত দিম এয়া কেপচিকাম। এয়া ধনিয়া পাত, পিঁয়াজ। ইয়াত লৈছোঁ এয়া কেঁচা জলকীয়া। ইয়াতে দিম এয়া বইল আলু। ইয়াতে দিম এয়া সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম অলপ হালধি পাউডাৰ। অলপ দিম ৰঙা জলকীয়া পাউডাৰ। ইয়াত দিম এয়া মেগি মচলা। দি মই এইখিনি ভালদৰে সানি ল'ম। মই এইখিনি সানি ল'লোঁ। এয়া মোৰ এইখিনি সানি হৈ গ'ল। ইয়াতে মই দিম এয়া বইল মেগি। দি মই এইখিনি আকৌ অলপ ভালদৰে সানি ল'ম। এয়া মই গোটেইখিনি এনেকৈ সানি ল'লোঁ। লৈ ইয়াৰে মই এনেকৈ বইল বনাম। এয়া মই হাতত অলপ তেল মচি লৈছোঁ। লৈ ইয়াৰে মই এয়া বইল বনাম এনেকৈ। মই গোলকৈ গোটেইকেইটা বলে বনাই ল'লোঁ। ইয়াত লৈছোঁ এয়া মই চিৰা। এয়া মই চিৰাখিনি অলপ পাউডাৰ কৰি লৈছোঁ। একেবাৰে পাতল চিৰাটো লৈছোঁ। ইয়াত মোৰ ব্ৰেড কাম নাছিল বাবে মই চিৰাৰ পাউডাৰ লৈছোঁ। এয়া মই এনেকৈ চিৰাৰ পাউডাৰখিনি এনেকৈ লগাই ল'ম। এয়া মই গোটেইকেইটাই এনেকৈ বনাই ল'ম। এয়া মই গোটেইকেইটা বনাই ল'লোঁ। ইয়াত লৈছোঁ এখন মই ফ্ৰাইং পেন। এতিয়া মই গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দিছোঁ অলপ ৰিফাইণ্ড তেল। এয়া মই তেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ তেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াতে দিম এয়া বনাই থোৱা বলবোৰ। এয়া মই এনেকৈ দি দিছোঁ। ইয়াৰ ওপৰত মই দিম অলপ অলপকৈ এনেকৈ তেল। মই গোটেইখিনি এয়া ৰঙাকৈ ভাজি ল'ম এটা ছাইড।
ইয়া মই এনেকৈ ভাজি ললোঁ। লৈ ইয়া মই উলটিয়াই দিম। এমৰ এটা ছাইড হৈ গ'ল, মই আনটো ছাইডো এনেকৈ উলটিয়াই দিম। মই গোটেইকেইটা এনেকৈ ভাজি ললোঁ। এয়া মোৰ ভাজি হৈ গ'ল, মই প্লেটখনত উলিয়াই ল'ম। এয়া মোৰ ৰেডি হৈ গ'ল মাগী কাটলেট। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।